বৰ্তমান আমাৰ মাজত কিশোৰ আৰু নাই, কিন্তু কিশোৰৰ স্মৃতিয়ে কিশোৰৰ সম্পূৰ্ণ পৰিয়ালবৰ্গৰ লগতে সমগ্ৰ অনুৰাগীসকলৰ মাজত যেন কিশোৰ সদায় জীয়াই থাকিব। অলপতে কিশোৰৰ ডাঙৰ ভিনীয়েকে এখন ফেচবুকত পোষ্ট শ্বেয়াৰ কৰে। ফটোখন শ্বেয়াৰ কৰি কয় যে 2009 চনত যেতিয়া মোৰ কিশোৰৰ বাইদেউৰ সৈতে বিবাহ হৈছিল তেতিয়াৰে এই ফটোখন। কিশোৰী আছিল ঘৰৰ চবতকৈ সৰু ল'ৰা। কিশোৰৰ এজন ককায়েক আৰু দুজনীকৈ বায়েক আছিল। সকলোৰে মৰমৰ আছিল কিশোৰ। কিশোৰৰ পৰিয়ালে ফেচবুকত এটি বিশেষ ভিডিঅ' শ্বেয়াৰ কৰে, যিটো ভিডিঅ'ত কিশোৰৰ পছন্দৰ ৰুমটোক দেখুওৱা হৈছে। পৰিয়ালৰ লোকে কয় যে কিশোৰ, তুমি যেনেকৈ বিচাৰিছিলা তোমাৰ ৰুমটো বনাবলৈ, ঠিক তেনেদৰেই বনাইছোঁ, কিন্তু তুমিহে আৰু এই ৰুমটোত থাকিব নোৱাৰিলা। যি কি নহওক, আমি সদায় মৰমেৰে সযতনেই ৰাখিম এই ৰুমটোক, তোমাৰ স্মৃতিকেই বুকুত বান্ধি লৈ। আজি সকলোফালেই কেৱল মৌনতাৰ চিন, কিশোৰ আৰু কেতিয়াও উভতি নাহে। কিন্তু কিশোৰৰ স্মৃতিবোৰ পৰিয়ালৰ লোকে সযতনাই ৰাখিবলৈ চেষ্টা কৰিছে।